তো হ্যালো গাইস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল এইচ ডি ব্লগ। তো নতুন এটা ভিডিঅ'ৰ সৈতে আৰু নতুন এটা টপিকৰ সৈতে আহিছোঁ, যিহেতু আমাৰ প্ৰিজন ডিপাৰ্টমেণ্টৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ এখন নটিচ মানে ওলাইছে, হয়তো প্ৰতিদিন পেপাৰখনতো ওলাইছে, আৰু মই এটা PDFও পাইছোঁ, লগৰবোৰৰ পৰা মানে শ্বেয়াৰ কৰিছে, আৰু সেই PDFটোতো পাইছোঁ। সেই PDFটোত লিখা আছে আপোনাৰ 23/5/2023 এচিষ্টেণ্ট জেইলৰ, তাৰপিছত আৰু জুনিয়ৰ এচিষ্টেণ্ট ৱাৰ্ডাৰ, তাৰপিছত আৰু ফিমেল, তাৰপিছত পিয়ন, তাৰপিছত চকীদাৰ, চাফাই কৰ্মচাৰী, এইসকলৰ আপোনালোকৰ 23 তাৰিখে মানে ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব 10:10 AM, ঠিক আছে। আৰু ভেনুটো লিখিছে ইয়াত আসাম প্ৰিজন হেডকোৱাৰ্টাৰ খানাপাৰা গুৱাহাটী 22, ঠিক আছে। তাৰপিছত আৰু 24 তাৰিখ ৱাৰ্ডাৰ মানে জেইল ৱাৰ্ডাৰ মেইল মানে পুৰুষসকলৰ কাৰণে আমাৰো একে টাইম 10টা বজাত হ'ব, আৰু ভেনুটো হ'ল আমাৰ ছেইম আপোনাৰ আসাম প্ৰিজন হেডকোৱাৰ্টাৰ খানাপাৰা গুৱাহাটী। তো মই ইয়াত চাই চাই কৈ আছোঁ, তথাপিও মই স্ক্ৰীণত আপোনালোকক নটিচখন মানে বাতৰি কাকতৰো ফটোটো মই দি দিছোঁ স্ক্ৰীণত, চাই লওক। আৰু মই PDFৰ পৰা দি দিছোঁ, তাৰমানে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। তাৰোপৰি কি কি লৈ যাব দিছে মই সেইখিনি আপোনালোকক কৈ দিছোঁ, মানে অৰিজিন ডকুমেণ্ট অফ এডুকেশ্যনেল কোৱালিফিকেশ্যন, মানে আপোনালোকে এপ্লাই কৰোঁতে বা ইণ্টাৰভিউ দিওঁতে যিবোৰ ডকুমেণ্ট মানে অৰিজিনেল ডকুমেণ্ট শ্ব' কৰিছিল সেইবোৰ লৈ যাব। তাৰোপৰি আপোনালোকৰ যদি স্পৰ্টছৰ চাৰ্টিফিকেট আছে বা এনেকৈ কিবা কিবি আছে আৰু এক্সট্ৰা কোৱালিফিকেশ্যন, সেইবোৰো লৈ যাব আৰু অৰিজিনেলবোৰ লৈ যাব, ঠিক আছে। তাৰপিছত আৰু 2nd নম্বৰ আহিল কপি অফ অনলাইন অনলাইন এপ্লিকেশ্যন, মানে একনলেজমেণ্ট বুলি যোনখন কৰিম, মানে অনলাইন কৰাওঁতে এখন যে কাগজ দিয়ে সেই কাগজখন ল'ব আপুনি একপি। তাৰপিছত দিয়া আছে এডমিট কাৰ্ড অফ দ্য ৰিটেন টেষ্ট, ৰিটেন টেষ্ট দিওঁতে যোনখন এডমিট কাৰ্ড আপোনালোকে লৈ গৈছিল সেইখনো নিব লাগিব। তাৰপিছত আৰু এজ প্ৰুফ ডকুমেণ্ট, মানে এজ প্ৰুফৰ আপোনালোকে হয়তো এডমিট কাৰ্ড দিছিল, হয়তো এনেকৈ কিবা দিছিল আৰু আধাৰ কাৰ্ড বা ভোটাৰ আইডি এনেকৈ দিছিল, তো এনেকুৱাকৈ লৈ যাব। তাৰপিছত আৰু কাষ্ট চাৰ্টিফিকেট লৈ যাব দিছে, তাৰপিছত আধাৰ কাৰ্ড বা পান কাৰ্ড লৈ যাব দিছে, তাৰপিছত আৰু 2 পাছপোৰ্ট চাইজ ফটোগ্ৰাফ, ঠিক আছে। তো এইখিনি আছিল আজি, ডিটেইলছটো দিব ট্ৰাই কৰোঁ, বহুতে হয়তো গম পোৱা নাই। তো ভিডিঅ'টো এইখিনিলৈকে আছিল, বেছি মানে দীঘলীয়া নকৰোঁ, চমুকৈ কৰিছোঁ, আপোনালোকে জানি লওক আৰু যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে যাতে গম পায়, ঠিক আছে। তো আজিলৈ এইখিনিয়ে আছিল, তেতিয়ালৈকে ভালকৈ থাকক, আৰু টাইম আহিলে, বেছি টাইম নাই আৰু, তো যাবৰ কাৰণে হয়তো ৰেডি হৈছে আপোনালোকে, ময়ো হৈছোঁ লাহে লাহে, আৰু বৰষুণো দি আছে লগতে গৰমো দি আছে, ইমান গৰম মানে এই ৰুমটোত। তো আজি ভিডিঅ'টো এইখিনিলৈকে আছিল, যদি চাই ভাল পায় তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। তো ভালকৈ থাকক, সুস্থ থাকক, বাই বাই।